যিসকল স্বামীয়ে পত্নীৰ সৈতে ৰাতি এইটো কাম নকৰে তেওঁলোকে গোটেই জীৱনজুৰি দুখতে পাৰ কৰিব লাগিব। এইটোৱে হৈছে আজিৰ ভিডিঅ'ৰ মুখ্য বিষয়। কিন্তু তাৰ আগতে জানি লওঁ আহক, মহিলাসকলৰ কোনটো অংগ ডাঙৰ হ'লে সেই মহিলাসকল ভাগ্যশালী হয়। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনাক আপোনাৰ আপোন চেনেল আছামিজ এষ্ট্ৰলজিলৈ। মই এষ্ট্ৰলজাৰ ধীৰজ শৰ্মা। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত লিখিব জয় মা লক্ষ্মী, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। ভাৰতীয় সংস্কৃতিত মহিলাসকলক পূজনীয় মানা হয়, তেওঁলোকক উচ্চ সন্মান প্ৰদান কৰা হয়। ভাৰতীয় সংস্কৃতিত কুমাৰী কন্যাসকলক পূজা কৰাৰো পৰম্পৰা আছে। গৰুড় পুৰাণ আৰু সামুদ্ৰিক শাস্ত্ৰত মহিলাসকলৰ অংগৰ বিষয়ে বিস্তৃতভাৱে বৰ্ণনা কৰা আছে। সকলোবোৰ মহিলাৰে এটা নিজস্ব বিশেষত্ব আছে। তেওঁলোকৰ কোনবোৰ লক্ষণ কোনবোৰ পুৰুষৰ বাবে শুভ হয়, এইবোৰ প্ৰশ্নৰ উত্তৰ সামুদ্ৰিক শাস্ত্ৰত দিয়া হৈছে। ইয়াত মহিলাসকলৰ চুলিৰ পৰা ভৰিৰ আঙুলি, নখ আদিৰ স্থিতিৰ বিষয়ে কোৱা হৈছে আৰু এই অংগবোৰ কেনেকুৱা হ'লে কেনেকুৱা ফল পোৱা যায় সকলোবোৰ সামুদ্ৰিক শাস্ত্ৰত উল্লেখ কৰা আছে, আৰু মহিলাসকলৰ কোনবোৰ অংগ ডাঙৰ হ'লে কেনেকুৱা ধৰণৰ ফল পোৱা যায় সকলোবোৰ বৰ্ণনা কৰা আছে। এতিয়া হওক জানি লওঁ মহিলাসকলৰ কোনবোৰ অংগ ডাঙৰ হ'লে তেওঁলোকৰ স্বামীৰ ভাগ্য কেনেকুৱা হ'ব তথা পৰিয়ালৰ ভাগ্য কেনেকুৱা হ'ব। নম্বৰ এক, দীঘল চুলি। শাস্ত্ৰত উল্লেখ কৰা আছে যে দীঘল চুলিৰ মহিলাসকল পদ্মিনী হয়। দীঘল চুলি শুভ্ৰতা আৰু সৌন্দৰ্যৰ প্ৰতীক হয়। যদি আপুনি মা ভগৱতীৰ কোনোবা এখন ফটো চাই তেনেহ'লে দেখিব তেওঁৰ চুলি দীঘল আছে। দীঘল চুলিৰ মহিলাসকলৰ স্বামী ভাগ্যশালী হয়। নম্বৰ দুই, দীঘল ডিঙি। সামুদ্ৰিক শাস্ত্ৰত দীঘল ডিঙিৰ মহিলাসকলক মংগলকাৰী মানা হয়। যিসকল মহিলাৰ ডিঙি দীঘল তেওঁলোক ঐশ্বৰ্যশালিনী হয়। তেওঁলোকৰ চোৰত সম্পূৰ্ণ বৈভৱ থাকে। তেনেকুৱা মহিলাৰ স্বামীৰ কেতিয়াও টকা পইচাৰ অভাৱ নহয়। নম্বৰ তিনি, উচ্চ বক্ষস্থল। সামুদ্ৰিক শাস্ত্ৰ আৰু ভৱিষ্যপুৰাণত এইটো বৰ্ণনা কৰা হৈছে যে যিসকল মহিলাৰ বক্ষস্থল উচ্চ তথা ডাঙৰ সুগল হয় সেইসকল মহিলা ভাগ্যশালী হয়। এওঁলোকৰ সুগল বক্ষস্থল ধন সম্পত্তি আৰু ঐশ্বৰ্যৰ প্ৰতীক হয়। এনে মহিলাৰ স্বামীসকল ভাগ্যৱান আৰু পুত্ৰসকলো ভাগ্যৱান হয়। নম্বৰ চাৰি, ডাঙৰ চকু। ডাঙৰ চকুৰ মহিলাসকল বহুত সৌভাগ্যশালী হয়। এওঁলোক বিবেকশীল আৰু বুদ্ধিমতী হয়। এনেকুৱা মহিলা গোটেই পৰিয়ালৰ বাবে শুভ হয় আৰু পৰিয়ালত কিবা বিপদ আহিলে এওঁলোকে নিজৰ বুদ্ধিমত্তাৰে সকলোবোৰ চম্ভালি লয়। এনেকুৱা ঘৰত কেতিয়াও ধন টকা পইচাৰ অভাৱ নহয়। নম্বৰ পাঁচ, দীঘল নাক। সামান্যতকৈ অলপ দীঘল নাকৰ মহিলাসকল শান্ত গম্ভীৰ স্বভাৱৰ হয়। এওঁলোক যিকোনো বিপদৰ মুখামুখি হ'বলৈ সক্ষম হয়। এনেকুৱা মহিলাৰ বাবে গোটেই পৰিয়ালটো সুৰক্ষিত হৈ থাকে। নম্বৰ ছয়, ভৰি আৰু আঙুলি। সামুদ্ৰিক শাস্ত্ৰত মহিলাসকলৰ ভৰি, হাত আৰু আঙুলিবোৰৰ আকাৰৰ ওপৰত বিশেষ মহত্ব দিয়া হৈছে। ধুনীয়া আকাৰৰ ভৰি তথা আঙুলিৰ মহিলাসকল ভাগ্যৱতী হয়। ভৰিৰ সৰু আঙুলিটো যদি অলপ দীঘল হয় এনেকুৱা ধৰণৰ মহিলাসকল ভাগ্যশালী হয় আৰু স্বামীৰ বাবে এওঁলোক লাকি হয়। আৰু হাতৰ আঙুলিবোৰ ধুনীয়া হ'লে এই মহিলাবোৰ সকলোতকৈ লাকি হয়। এতিয়া হওক জানি লওঁ পত্নীৰ সৈতে স্বামীয়ে প্ৰতিদিনে ৰাতি কি কাম কৰিব লাগে। স্বামীয়ে ৰাতি পত্নীক মৰম তথা সন্মান কৰিলে আপোনাৰ বৈবাহিক জীৱন সুখৰ হ'ব, ঘৰত কাজিয়া পেচাল নহ'ব, আৰু যিখন ঘৰত কাজিয়া পেচাল নহয় সেইখন ঘৰত মা লক্ষ্মীয়ে বাস কৰে। আৰু এনেকুৱা নকৰিলে আপোনাৰ সম্পৰ্কবোৰ লাহে লাহে বেয়াৰ ফালে গতি কৰিব, আপোনাৰ জীৱন ধ্বংস হৈ যাব। এইখিনি আছিল আজিৰ ভিডিঅ'। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত। তেতিয়ালৈ নমস্কাৰ।